মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ অষ্টম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ 11 নম্বৰ অধ্যায় পৰিমিতি নামৰ যিটো অধ্যায় আছে সেই অধ্যায়টিৰ অনুশীলনী 11.1 অংকবোৰ লৈ আহিছোঁ। তোমালোকৰ অনুশীলনী 11.1 এক নম্বৰত কি দিয়া আছে চোৱা। তলৰ চিত্ৰসমূহৰ কালি নিৰ্ণয় কৰা। ইয়াত দুটা চিত্ৰ দিয়া আছে, এইটো এটা, এইটো এ নম্বৰ দিছে আৰু এইটো বি নম্বৰ। আৰু এই যি দুটা চিত্ৰ দিয়া আছে, এই চিত্ৰ দুটাৰ আমাক কি নিৰ্ণয় কৰিবলৈ দিছে, কালি অৰ্থাৎ এৰিয়া, ইংৰাজীত এৰিয়া বুলি কোৱা হয়, অসমীয়াত কালি। প্ৰথম চিত্ৰটো তোমালোকে চোৱা। প্ৰথম চিত্ৰটো কি হয়, এইটো এটা, এইটো কি জ্যামিতিক আকৃতি হয়, এইটো এটা ট্ৰেপিজিয়াম হয়, নহয়নে? চ' ট্ৰেপিজিয়ামৰ কালি নিৰ্ণয় কৰাৰ সূত্ৰ তোমালোকে নিশ্চয় জানা। ট্ৰেপিজিয়ামৰ কালি নিৰ্ণয় কৰা সূত্ৰটো হৈছে এইটো, এইটো হৈছে ট্ৰেপিজিয়ামৰ কালি নিৰ্ণয় কৰা সূত্ৰ। তোমালোকৰ কিতাপৰ পেজ নাম্বাৰ 182 দিয়া আছে। এই জ্যামিতিক আকৃতিটো তোমালোকে নিশ্চয় জানা, এইটো কি হয়, এটা ট্ৰেপিজিয়াম হয়। আৰু ট্ৰেপিজিয়ামৰ কালি নিৰ্ণয় কৰা সূত্ৰ হৈছে হাফ ইনটু এ প্লাছ বি ইনটু এইচ। ইয়াত একো চিহ্ন নাই, মানে এইটো পূৰণ চিহ্ন ধৰিবা। চ' ইয়াত এই এ আৰু বিটোৱে কি বুজাইছে, এ এই বাহুডাল হৈছে এ আৰু এই বাহুডাল বি বুলি চিহ্নিত কৰা হৈছে। আৰু ইয়াত এ আৰু বিয়ে কি বুজাইছে, এই সমান্তৰাল বাহু বুজাইছে। আৰু এইচটোৱে কি বুজাইছে, এইচটোৱে উন্নতি বুজাইছে, বা এই যি সমান্তৰাল বাহু দুটা আছে সেই সমান্তৰাল বাহু দুটাৰ মাজৰ লম্ব দূৰত্ব বুজাইছে। চ' ট্ৰেপিজিয়ামৰ কালি নিৰ্ণয় কৰা এই যি সূত্ৰ, আমি এই সূত্ৰটো প্ৰয়োগ কৰি আমি প্ৰথম এ নম্বৰ যিটো চিত্ৰ তাৰ আমি কালি নিৰ্ণয় কৰিম। তোমালোকে কিতাপত দিয়া ছবিটো এইধৰণে আঁকি ল'ব পাৰা, মই বহীখনত আঁকি লৈছোঁ। তাৰপিছত এইধৰণে লিখিবা, ইয়াত এ ইকুৱেল 6 চেণ্টিমিটাৰ। এই যিডাল বাহু আছে, এই বাহুডাল এৰে নামাকৰণ কৰা হৈছে। এ বাহুৰ মাপ, এইটো আমি এ বুলি নামাকৰণ কৰিছোঁ, এ বাহুৰ মাপ 6 চেণ্টিমিটাৰ। আৰু এই বাহুডাল আমি বি নামেৰে নামাকৰণ কৰিছোঁ, আৰু এই বাহুৰ মাপ দিয়া আছে আমাৰ 12 চেণ্টিমিটাৰ। চ' বি ইকুৱেল 12 চেণ্টিমিটাৰ। আৰু এই যিটো উন্নতি বা এই সমান্তৰাল বাহু দুটাৰ মাজৰ যি দূৰত্ব, তাক আমি এইজেৰে আমি চিহ্নিত কৰিছোঁ, এইচ ইকুৱেল আমাৰ দিয়া আছে 4 চেণ্টিমিটাৰ। চ' এইটো আমি লিখি ল'লোঁ। তাৰপিছত সূত্ৰটো লিখিবা, যে এতেকে চিত্ৰত দিয়া ট্ৰেপিজিয়ামটোৰ কালি সমান, আমাৰ সূত্ৰটো কি, ট্ৰেপিজিয়াম কালি ওলোৱাৰ সূত্ৰটো হৈছে হাফ ইনটু, বেকেটৰ ভিতৰত লিখিবা, এ প্লাছ বি ইনটু এইচ, তাৰপিছত সমান চিন দিয়া, হাফ ইনটু এ, এৰ মান আছে আমাৰ 6, চ' এৰ ঠাইত লিখা 6, তাৰপিছত প্লাছ প্লাছ দিয়া বি, বিৰ মান আছে আমাৰ 12, চ' বি ঠাইত লিখিবা 12 ইনটু এইচ, এইজৰ মান আছে আমাৰ 4, চ' এইজৰ ঠাইত লিখিবা 4। তাৰপিছত সমান চিন দিয়া, এইটো হাফ লিখা ইনটু এই ব্ৰেকেটৰ ভিতৰত থকা এই সংখ্যা দুটা যোগ কৰা, 12 আৰু 6 যোগ কৰিলে কিমান হ'ব, 18 ইনটু 4। এতিয়া এই দুয়েৰে এই 18 কাটা, 2 × 9 = 18, থাকিল কি 9 আৰু 4, চ' 9 × 4 কিমান হ'ব, 37, আৰু আমাৰ একক কি আছিলে, চেণ্টিমিটাৰ, গতিকে ইয়াৰ এককটো হ'ব বৰ্গ চেণ্টিমিটাৰ। আমাৰ চিত্ৰত যি ট্ৰেপিজিয়াম দিয়া আছিলে সেই ট্ৰেপিজিয়ামটোৰ কালি আমি কিমান পালোঁ, 36 বৰ্গ চেণ্টিমিটাৰ। আমাৰ যিটো একক চেণ্টিমিটাৰ আছিলে, আমি যিহেতু কালি উলিয়াইছোঁ, কালি উলিয়ালে সদায় এই বৰ্গ শব্দটো আহিব, চ' এইটো মনত ৰাখিবা। চ' আমি ট্ৰেপিজিয়ামটোৰ কালি কিমান পালোঁ, 36 বৰ্গ চেণ্টিমিটাৰ। এইবাৰ বি নম্বৰ চিত্ৰটো চোৱা।
বি নম্বৰ চিত্ৰটোত ইয়াৰ পৰা ইয়াৰলৈকে 16 centimeters দিয়া আছে, ইয়াৰ পৰা ইয়ালৈকে 10 centimeters আৰু ইয়াৰ পৰা ইয়ালৈকে 10 centimeters দিয়া আছে। আৰু আমাক এই চিত্ৰটোৰ কালি উলিয়াবলৈ দিছে। এতিয়া আমি যদি এই চিত্ৰটোত এইধৰণে যদি আমি এডাল আস্তানি দিওঁ, তাৰপিছত কি হ'ব, ইয়াত আমি এই চিত্ৰটো দুটা পাৰ্ট পালোঁ, এইটো এটা পাৰ্ট, এইটো এটা পাৰ্ট। চ' এই চিত্ৰটো, এই অংশটো যদি তোমালোকে চোৱা, ইয়াৰ পৰা ইয়ালৈকে 10 centimeters আছে, ইয়াৰ পৰা ইয়ালৈকে 10 centimeters। তাৰমানে যিহেতু ইয়াৰ পৰা ইয়ালৈকে 10 centimeters, গতিকে ইয়াৰ পৰা ইয়াৰলৈকেও কিমান হ'ব, 10 centimeters। ইয়াত 16 centimeters আছে, ইয়াৰ পৰা ইয়ালৈকে 10 centimeters আৰু ইয়াৰ পৰা ইয়ালৈকে হ'ব 6 centimeters। আৰু এইটো যিহেতু 10 centimeters আছে, গতিকে এই বাহুৰ বিপৰীত বাহুডালৰ মাপো 10 centimeters। অৰ্থাৎ আমি কি দেখিলোঁ, এই অংশটোত এই বাহুডালৰ মাপ 10 centimeters, এইডালৰ মাপ 10 centimeters, এইডালৰ মাপ 10 centimeters আৰু ইয়াৰ পৰা ইয়ালৈকেও 10 centimeters, যিহেতু এইটো 10 centimeters। ইয়াত আমি চাৰিওটা বাহুৰ মাপ সমান পালোঁ, অৰ্থাৎ এইটো এটা আমি বৰ্গ বুলি ক'ব পাৰোঁ। চ' আমি এই বৰ্গটোৰ কালি আমি উলিয়াব পাৰিম। আমি জানো বৰ্গৰ কালি উলিওৱাৰ সূত্ৰ যে বাহু ইনটু বাহু বা বাহু হোল স্কুৱেৰ। চ' সেইধৰণে আমি এই বৰ্গটোৰ কালি উলিয়াম। আৰু এইটো এটা আমি কি পালোঁ, এটা আমি ত্ৰিভুজ পালোঁ। আৰু ত্ৰিভুজৰো আমি কালি উলিয়াব জানো, ত্ৰিভুজৰ কালি উলিওৱাৰ সূত্ৰ হৈছে হাফ ইনটু ভূমি ইনটু উন্নতি। চ' এই ত্ৰিভুজটোত এইটো আমাৰ ভূমি হ'ব, এইটো আমি যিহেতু 10 centimeters, এইটো 10 centimeters পাম। আৰু ইয়াৰ পৰা ইয়ালৈকে কিমান হ'ব, ইয়াৰ পৰা ইয়ালৈকে আমাৰ 6 centimeters, গতিকে এইটো 6 centimeters। চ' ইয়াত উন্নতি 6 centimeters আৰু ভূমি 10 centimeters হ'ব। আৰু সেই মাপকেইটা লৈ আমি এই ত্ৰিভুজটোৰ কালি উলিয়াব পাৰিম। আৰু তাৰপিছত এই দুয়োটাৰ কালি আমি যোগ কৰিলে সম্পূৰ্ণ চিত্ৰটো আমি কালি পাই যাম। আশা কৰিছোঁ তোমালোকে বুজি পাইছা। এইধৰণে তোমালোকে চিত্ৰটো আঁকি ল'ব পাৰা, বহীত আঁকি ল'লে ভাল হয়। আৰু ইয়াত তোমালোকে কি কৰিবা, এইধৰণে চিত্ৰটো দুটা ভাগত ভাগ কৰি ল'বা। আৰু আমি এই চিত্ৰটো নামাকৰণ কৰি দিম, ইয়াতো এ, এইফালে বি, এইফালে চি, ডি আৰু এইটো ই দিয়া। আমাৰ নামাকৰণ কৰা হৈ গ'ল। তাৰপিছত লিখিবা যে প্ৰদত্ত চিত্ৰ এ বি চি ডি ই, আমাৰ এৰ পৰা আমি ইলৈকে দিছোঁ হয়নে, চ' এ বি চি ডি ইৰ কালি সমান কিমান হ'ব, এই বৰ্গটোৰ কালি হয়নে, চ' এইটো এ বি ডি ই, চ' এ বি ডি ই কালি প্লাছ এই যিটো বি চি ডি ত্ৰিভুজ আছে তাৰ কালি, ত্ৰিভুজ বি চি ডিৰ কালি হ'ল সমান। ইয়াৰ কালিটো এতিয়া আমি কেনেকৈ উলিয়াম, এ বি ডি ই, এ বি ডি ই যিহেতু এইটো 10 centimeters, এইটো 10 centimeters, এইটো 10 হ'লে এইটো 10 হ'ব, আৰু ইয়াৰ পৰা ইয়ালৈকে 10 হ'লে ইয়াৰ পৰা ইয়ালৈকে 10 হ'ব। তাৰমানে এইটো এটা বাহু হয়, চৰি বৰ্গ হয়, এ বি ডি ই বৰ্গ হয়। গতিকে বৰ্গৰ কালিৰ সূত্ৰ হৈছে বাহু হোল স্কুৱেৰ, এইটো লিখিলোঁ। প্লাছ দিয়া ত্ৰিভুজৰ কালি, ত্ৰিভুজৰ কালিৰ সূত্ৰ কি আছিলে, হাফ ইনটু ভূমি, ভূমি এইটো বি ডি হ'ব, বি ডি লিখিবা ইনটু উন্নতি। ইয়াৰ পৰা তোমালোকে এনেকৈ উন্নতি দি ইয়াত অ' এটা দি দিয়া, চ' অ' চি। তাৰপিছত বাহুৰ মাপ আমাৰ 10 centimeters, 10 হোল স্কুৱেৰ লিখি দিয়া, প্লাছ হাফ ইনটু ভূমি বি ডি, বি ডি কিমান হ'ব, এইটো 10 centimeters হ'লে 10 centimeters, চ' বি ডি 10 centimeters হ'ব, 10 লিখা ইনটু অ' চি, অ' চি কিমান হ'ব, এইটো ইয়াৰ পৰা ইয়ালৈকে যিহেতু 16 আছে, চ' ইয়াৰ পৰা ইয়ালৈকে 10 হ'লে ইয়াৰ পৰা ইয়ালৈকে 6 হ'ব, এইটো 6 লিখিবা।
নিশ্চয় বুজি পাইছা? তাৰপিছত এইখিনি কৰিলে আমি এতিয়া কালি পাই যাম, টেনৰ স্কোৰ কৰিলে কিমান হ'ব, হাণ্ড্ৰেড, হয়নে? দহ দহ গুণ এশ, প্লাছ দিয়া দুয়েৰে ছয় কাটা দুই, তিনি গুণ ছয়, দহ তিনি গুণ ত্ৰিছ, ছ' এইটো এশ ত্ৰিছ, ছ' 130 মানে একক চেণ্টিমিটাৰ আছিলে, গতিকে বৰ্গ চেণ্টিমিটাৰ হ'ব। ছ' আমাৰ বি নম্বৰ যিটো চিত্ৰ দিয়া আছিলে সেই চিত্ৰটো আমি কালি পালোঁ 130 বৰ্গ চেণ্টিমিটাৰ। ছ' আশা কৰিছোঁ তোমালোকে বুজি পালা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো কেনে পালা, ভাল লাগিলে লাইক এটা কৰি দিয়া, যদি অংকবোৰ বুজি পাইছোঁ বুলি ভাবিছা বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰা, যাতে তেওঁলোকে ভিডিঅ'টো পায় আৰু অংকবোৰ কৰি বুজি ল'ব পাৰে। আৰু যদি মোৰ চেনেলটোত আজি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা, যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ে ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয়। লগতে তোমালোকে মোৰ চেনেলটোৰ প্লে'লিষ্ট ছেকশ্যন এবাৰ চেক কৰি চাব পাৰা, তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ে প্লে'লিষ্ট ধুনীয়াকৈ কৰা আছে। তোমালোকে নিৰ্দিষ্ট বিষয় প্লে'লিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাইটৰ পৰা আয়ত্ত কৰি ল'ব পাৰিবা। ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছএপ যোগে জনাব পাৰা। মোৰ হোৱাটছএপ নাম্বাৰ হৈছে 7088661834। ইয়াৰ নেক্সট ভিডিঅ'ত এই অনুশীলনীৰ বাকী যিখিনি অংক ৰৈ গ'ল সেইখিনি তোমালোকৰ বাবে লৈ আহিম, আৰু তাৰ লিংক তোমালোকে এই ভিডিঅ' ডেচক্ৰিপশ্যনত পাই যাবা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।